প্ৰথম মই চাওঁ যে এই ঐক্য মঞ্চত কেইজন এম এল এ আছে এটা যদি ধৰক মই কাকো কোনো অপমানসূচক বেয়া মন্তব্য নিদিওঁ খুব বিনম্ৰতাৰে কৈছোঁ এটা আৰ জে ডি দল যদি অসমত বিৰোধী ঐক্য মঞ্চৰ সদস্য হয় আৰু নাম্বাৰটো বাঢ়ি লৈ গৈ থাকে তেতিয়া আমাক কামটো দিলে মইতো গাঁৱৰ হৰেক মাল যিমান আছে যত পৃথিৱীত দল আছে চবক একত্ৰিত কৰি ল'ম কৰি ক'ম যে আমাৰ দুশদলীয়া মৰ্চা যদি অ চি পি এম এটা পাৰ্টি সন্মান জনাব লাগিব চি পি আই এটা পাৰ্টি এইটো সন্মান জনাব লাগিব ৰাইজৰ দল বা জাতীয় পৰিষদ এটা পাৰ্টি কংগ্ৰেছ এটা পাৰ্টি কিন্তু ডেইলি গধূলি যদি এটা এটা নতুন পাৰ্টি আৱিষ্কাৰ কৰি কৈ দিয়ে আজিৰ পৰা আমি তেৰ হৈ গ'লোঁ চৈধ্য হৈ গ'লোঁ পোন্ধৰ হৈ গ'লোঁ আপুনি কি কৰিব পাৰে সেইটোতো আৰু আপোনালোকে ভাল পাই লিখি দিব খালি এতিয়া আনলাকি 13 হৈ আছে এটা যোগ কৰি ল'লে ভাল সোনকালে সোনকালে নহ'লে মই যিটো কৈ আছোঁ 11.5ৰ আৰু এটা বাকী আছে সেই আৰু এটাও নোহোৱা হৈ যাব বাকীটো আছে আৰু এটা আৰু এটা যোনে যি কৰে কৰি থাকক প্ৰথম মই চাওঁ যে এই ঐক্য মঞ্চত কেইজন এম এল এ আছে এটা যদি ধৰক মই কাকো কোনো অপমানসূচক বেয়া মন্তব্য নিদিওঁ খুব বিনম্ৰতাৰে কৈছোঁ এটা আৰ জে ডি দল যদি অসমত বিৰোধী ঐক্য মঞ্চৰ সদস্য হয় আৰু নাম্বাৰটো বাঢ়ি লৈ গৈ থাকে তেতিয়া আমাক কামটো দিলে মইতো গাঁৱৰ হৰেক মাল যিমান আছে যত পৃথিৱীত দল আছে চবক একত্ৰিত কৰি ল'ম কৰি ক'ম যে আমাৰ দুশদলীয়া মৰ্চা যদি অ চি পি এম এটা পাৰ্টি সন্মান জনাব লাগিব চি পি আই এটা পাৰ্টি এইটো সন্মান জনাব লাগিব ৰাইজৰ দল বা জাতীয় পৰিষদ এটা পাৰ্টি কংগ্ৰেছ এটা পাৰ্টি কিন্তু ডেইলি গধূলি যদি এটা এটা নতুন পাৰ্টি আৱিষ্কাৰ কৰি কৈ দিয়ে আজিৰ পৰা আমি 13 হৈ গ'লোঁ 14 হৈ গ'লোঁ 15 হৈ গ'লোঁ আপুনি কি কৰিব পাৰে সেইটোতো আৰু আপোনালোকে ভাল পাই লিখি দিব খালি এতিয়া আনলাকি 13 হৈ আছে এটা যোগ কৰি ল'লে ভাল সোনকালে সোনকালে নহ'লে মই যিটো কৈ আছোঁ 11.5ৰ আৰু এটা বাকী আছে সেই আৰু এটাও নোহোৱা হৈ যাব বাকীটো আছে আৰু এটা আৰু এটা যোনে যি কৰে কৰি থাকক প্ৰথম মই চাওঁ যে এই ঐক্য মঞ্চত কেইজন এম এল এ আছে এটা যদি ধৰক মই কাকো কোনো অপমানসূচক বেয়া মন্তব্য নিদিওঁ খুব বিনম্ৰতাৰে কৈছোঁ এটা আৰ জে ডি দল যদি অসমত বিৰোধী ঐক্য মঞ্চৰ সদস্য হয় আৰু নাম্বাৰটো বাঢ়ি লৈ গৈ থাকে তেতিয়া আমাক কামটো দিলে মইতো গাঁৱৰ হৰেক মাল যিমান আছে যত পৃথিৱীত দল আছে চবক একত্ৰিত কৰি ল'ম কৰি ক'ম যে আমাৰ দুশদলীয়া মৰ্চা যদি অ চি পি এম এটা পাৰ্টি সন্মান জনাব লাগিব চি পি আই এটা পাৰ্টি এইটো সন্মান জনাব লাগিব ৰাইজৰ দল বা জাতীয় পৰিষদ এটা পাৰ্টি কংগ্ৰেছ এটা পাৰ্টি কিন্তু ডেইলি গধূলি যদি এটা এটা নতুন পাৰ্টি আৱিষ্কাৰ কৰি কৈ দিয়ে আজিৰ পৰা আমি 13 হৈ গ'লোঁ 14 হৈ গ'লোঁ 15 হৈ গ'লোঁ আপুনি কি কৰিব পাৰে সেইটোতো আৰু আপোনালোকে ভাল পাই লিখি দিব খালি এতিয়া আনলাকি 13 হৈ আছে এটা যোগ কৰি ল'লে ভাল সোনকালে সোনকালে নহ'লে মই যিটো কৈ আছোঁ 11.5ৰ আৰু এটা বাকী আছে সেই আৰু এটাও নোহোৱা হৈ যাব বাকীটো আছে আৰু এটা আৰু এটা যোনে যি কৰে কৰি থাকক